নমস্কাৰ বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে। মোৰ ইউটিউব চেনেললৈ আপোনালোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া বাজিছে 7টা আৰু মই গা ধুই কৰি আহিলোঁ ৰাতিপুৱা। আৰু আজি বতৰটো বহুত বেয়া দেখিছে বৰষুণ ৰাতিপুৱাৰ পৰা বৰষুণ বতৰ আজি গাঁৱলীয়া। আৰু যে দিনটো কি কি কৰি গোটেইখিনি ব্লগৰ জৰিয়তে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ, গতিকে ভিডিঅ'টো শেষলৈ চাবলৈ নাপাহৰিব। আজি ৰাতিপুৱাৰ পৰা বতৰটো বহুত ডাৱৰীয়া আৰু আজি মই উঠি গা ধুই এতিয়া নাম গোঁসাই ঘৰলৈ যাওঁ। আমাৰ যিহেতু গোঁসাই ঘৰটো অলপ আঁতৰত, দেখিছে আপোনালোকে মোৰ ৰুমৰ পৰা এয়া বহুত দূৰ হয়। আৰু ৰাতিপুৱা মা গোঁসাই ঘৰত সোমাই বন্তি জ্বলাই মই গা ধুই ময়ো যাওঁ। গোঁসাই ঘৰ ধূপ জ্বলাই লৈ দিনটোৰ আৰম্ভণি কৰোঁ আৰু ভিডিঅ'টো চাই থাকিব শেষলৈ, কি কি কৰোঁ গোটেইখিনি দেখুৱাম আপোনালোকক। আৰু ভাল লাগিলে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। গোঁসাই ঘৰৰ পৰা আহিয়ে এয়া ৰাতিপুৱাৰ ব্ৰেকফাষ্ট। মই গাখীৰ চাহ নাখাওঁ এয়া মিষ্টাৰৰ কাৰণে। গাখীৰ চাহ খাই ৰাতিপুৱাই লাগে, মই লাল চাহ খাওঁ। আৰু দেখিছেনে ইমান বৰষুণ ৰাতিপুৱাই, আৰু এই চাৰিদিন ধৰি বহুত বৰষুণ। আজি 10 বজাত খানাত আছে ৰুটি বনাম আৰু ভাতকেৰেলা আলু ভাজি ডিম অমলেট থাকিব। এয়া মোৰ ভাতকেৰেলা আলু ভাজি হৈ গ'ল। এফালে ৰুটি বনাই আছোঁ। নতুন ৰান্ধনি, নতুন ৰান্ধনিয়া। অঁ ভাল হৈছে যোন, মই ভাবিছোঁ বেকা বেকি হ'ব বুলি। এনে নোৱাৰ নোৱাৰ কৈ থাকে, এয়া পাৰিছে যোন মা, পাৰিছে। অঁ এয়া ষ্টাইল ষ্টাইল ৰান্ধনি গ'ল। কোনোদিনে নকৰা কাম আজি কৰিছে। আজি মই ক'লোঁ ৰুটি দুখনমান বেলি দিয়কচোন, এয়া বেলিছে। আজিলৈকে কৰি পোৱা নাই, ফাৰ্ষ্ট টাইম কৰিছে যদিও ভালেই হৈছে। এয়া মৰ্ণিং খানা আহি গ'ল। এয়া ডিম অমলেট, চব্জি, ৰুটি, এয়া হৈছে আচাৰ, বগৰী আৰু গুৰৰ আচাৰ, আৰু এইফালে ডিমৰ কাৰী। কি খাই আছা হা? কি খাইছা? কি খাইছা? এয়া হৈছে আমাৰ ওচৰৰে এজন ল'ৰাজন, সৰুৰ পৰা ইয়াতে থাকে আৰু দিনটো থাকে বেছিভাগ ইয়াতে। এয়া ডান্স কৰি আছে।
ৰাতিপুৱা 10টা বজাত খানা হৈ গ'ল। আজি ৰুটি আৰু চব্জি আছিলে আৰু এতিয়া আকৌ দুপৰীয়াৰ খানা বাকী আছে। দুপৰীয়া খানা আজি কি বনাওঁ কি নবনাওঁ গোটেইখিনি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আজি দেওবাৰ, গতিকে বজাৰলৈ গৈছে, আজি বজাৰ আছে। বজাৰ কৰি অহাৰ পাছতহে গম পাম আজি কি বনাম নবনাম, এতিয়ালৈকে একো সিদ্ধান্ত লোৱা নাই। আৰু ৰাতিপুৱা বহুত বৰষুণ, এতিয়া অলপমান ৰ'দটো ওলাইছে, গতিকে ভাল লাগিছে ৰ'দটো ওলোৱাতে। এইকেইদিন অলপ অলপ বৰষুণ পৰি আছে, গতিকে মোৰ ভিডিঅ'টো শেষলৈ চাই থাকিব। আজি কি কি কৰোঁ গোটেইখিনি দেখুৱাম, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰিব। ডালমাটি মাটি দাই মাটি দাই খাওঁ নেকি আজি মাছ ক'ত মাছখিনি ক'ত গ'ল বাকিলে মাছ ওলাব। এইখিনি মাছ কি মাছ আনিছেনো? বাহু মাছ। দিয়ক মাছখিনি দিয়ক, মই নমাই দিওঁ। এয়া নিমখ অলপ দি মাছখিনি ধুই লৈছোঁ। মাছৰ ডিম, মাথা আৰু মাছ আনিছে। আজি দুপৰীয়া খানাত থাকিব জাতিলাও, বিলাহী, আলু, মাছ আৰু লাওৰ বাকলিখিনিয়ে মাছৰ মাথাৰে খাৰ হ'ব। আৰু ভিডিঅ'টো সেইফালে জানিব। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। মাছখিনি ভাজি লৈছোঁ আৰু আজি ডিম আনিছে। ডিম পিঁয়াজৰ সৈতে, ডিমখিনি মাছৰ কণীখিনি পিঁয়াজৰ সৈতে ভাজিছোঁ। আৰু আজি খাৰটো বনোৱা নহ'ল যিহেতু আজি মানুহ কম, আজি গাঁৱত সকাম আছিলে, সকামলৈ গ'ল, সেইবাবে আজি বেছি নবনালোঁ। ভাত খালোঁ, তেতিয়া ভাত খাই কৰি যি শুলোঁ, গাটো ইমান বেয়া লাগিছে, সেইবাবে শুলোঁ। শুই কৰি উঠিছোঁহে এতিয়া, আৰু গাটো বহুত বেয়া আছিলে কাৰণে ভিডিঅ' কৰিব নহ'ল। এতিয়া কৰিছোঁ, এতিয়া উঠিছোঁ, উঠি অলপ মেগী খাইছোঁ আৰু এতিয়াহে অকণমান ভাল পাইছোঁ। আৰু আজি দিনটো ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাবলৈ নাপাহৰিব। ভাল পালে লাইক কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু বেয়া পালেও কমেণ্টত জনাব। আগলৈ ভাল কৰিবলৈ চেষ্টা কৰিম। আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো, প্লিজ ছাবস্ক্ৰাইব কৰি দিব।